Last date 16 February. Deadline ukulele. পিছে কি হব প্ৰণৱ কুমাৰ গগৈ আৰু বিহাৰৰ ৰাম কুমাৰৰ দিখহাৰা দুই বিষয়াৰ পৰিয়ালবৰ্গ চৰম অনিশ্চয়তাত দুই বিষয়াৰ মুক্তিপণ যোৱা 20 ডিচেম্বৰত অৰুণাচল প্ৰদেশৰ চাংলাং জিলাৰ পৰা NSCNK আৰু আলফা স্বাধীনে অপহৰণ কৰিছিল কুইপৰ এই দুই বিষয়া প্ৰণৱ কুমাৰ গগৈ আৰু বিহাৰৰ ৰাম কুমাৰক আৰু 28 ডিচেম্বৰত আলফা স্বাধীনে এক বিবৃতিযোগে দুই বিষয়ৰ মুক্তিপণৰ বাবে দাবী কৰিছিল 20 কোটি টকা মুক্তিপণৰ বাবে শেষ সময়সীমা দিছিল 16 ফেব্ৰুৱাৰী ইতিমধ্যে মুক্তিপণৰ বাবে দিয়া ডেডলাইন উকলিল আনহাতে ভিডিঅ' বাৰ্তাযোগে দুই বিষয়ে চৰকাৰ আৰু কুইপ কৰ্তৃপক্ষক আহ্বান জনাইছিল ৰেহাই কৰি দিবলৈ কিন্তু নিৰ্বিকাৰ চৰকাৰ আৰু কুইপ কৰ্তৃপক্ষ উদাসীন কুইপ যাৰ বাবে দিশহাৰা হৈ পৰিছে দুই বিষয়ৰ পৰিয়ালবৰ্গ দুই বিষয়ৰ পৰিয়ালৰ মাজত কেৱল কান্দোনৰ ৰোল আনহাতে 3 দিন পূৰ্বে অপহৃত দুই বিষয়াৰ পৰিয়ালবৰ্গ উপস্থিত হৈছিল আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাৰ জ্যেষ্ঠ ভাতৃৰ ঘৰত পৰেশ বৰুৱাৰ জ্যেষ্ঠ ভাতৃ বিমল বৰুৱাক সাক্ষাৎ কৰি দুই বিষয়াক মুক্তি কৰি দিবলৈ কাকুতি মিনতি কৰিছিল দুই বিষয়াৰ পৰিয়ালবৰ্গই আজি দুমাহে হ'ল মোৰ স্বামী মুকলিও আহিব পৰা নাই আজি 16 তাৰিখে সময়মা বান্ধি দিছিলে কিন্তু আজিলৈকে মোৰ স্বামী মুকলিও আহিব নোৱাৰিলে মই অসম চৰকাৰ কৰ্তৃপক্ষ আৰু কুইপাৰ কোম্পানীৰ লগত অকল বাৰ মই যোগাযোগ কৰিছিলোঁ কিন্তু তেওঁলোকে কি ব্যৱস্থা লৈছে মই নাজানো পুত্ৰক সোগমে মৰ হে সাৰা পৰিবাৰ মৰ হে হম দুনো আদমী কো ইহি প্ৰাৰ্থনা কৰতে হে ये साहेब को प्रार्थना करते हैं हमारे दोनों आदमी को बख्श दीजिए जब तक हम बचेंगे तब तक नाम जपेंगे पिसे ईमानर पिसतो कोनो धरनर आश्वास प्रदान करा नाय अल्फा स्वाधीने स्थितित अतल अल्फा स्वाधीन पिसे की होबो अल्फार सुरांत सिद्धांत पण अभिहने मुक्ति करी दिबने कुइपर दुई विषयक अथले जाबने की परियाल बर्गय करा काकुती मिनुती আলফা স্বাধীনে শুনিবনে দল সংগঠনৰ আহ্বান এতিয়াই সকলো নিৰ্ভৰ কৰিছে আলফা স্বাধীনৰ মতামতৰ ওপৰত আলফা স্বাধীনে কিঞ্চিত হ'লেও মানৱতাৰ দৃষ্টিৰে চাব বুলি আশাবাদী ৰাজ্যবাসী মুকলি আকাশৰ তললৈ আপোন ঘৰখনলৈ আহিব বুলি এতিয়া অপেক্ষাত ক্ষণ গণিছে পৰিয়ালবৰ্গই News Desk Report, Isan News.